অকল চাকৰি দিয়াই নহয় কোনো দুখীয়া লৰা ছোৱালীয়ে এটা কাও কাকো ঘোঁচ নিদিয়াকৈ আজি আমি চৰকাৰী চাকৰি দিবলৈ সক্ষম হৈছো অসমৰ ইতিহাসত টেট শিক্ষকৰ নিযুক্তিৰে আমি আৰম্ভ কৰা স্বচ্ছ আৰু নিকা নিযুক্তিৰ প্ৰক্ৰিয়াক আজি অসমৰ প্ৰত্যেকটো বিভাগলৈ আমি সম্প্ৰসাৰণ কৰিব পাৰিছো আজি ভাৰতৰ ভিতৰতেই নিযুক্তিৰ নিকা নিয়মেৰে অসম এখন আদৰ্শ ৰাজ্যত পৰিণত হৈছে আমি কৈছিলো যে এক লাখ চৰকাৰী চাকৰি দিম মানুহে অবিশ্বাস কৰিছিলে কিন্তু আজি আমি সেই লক্ষ্যৰ ফালে ধাৱমান হৈছো আৰু কম দিনৰ ভিতৰতে এক লাখ আমি চৰকাৰী চাকৰি দিবলৈ সক্ষম হম শ্ৰদ্ধা ৰাইজ অকল চাকৰি দিয়াই নহয় কোনো দুখীয়া লৰা ছোৱালীয়ে এটা কাউ কাকো ঘোঁচ নিদিয়াকৈ আজি আমি চৰকাৰী চাকৰি দিবলৈ সক্ষম হৈছো